মুকালমুৱাত নিখিল ভাৰত কৃষক সভাৰ কলা দিৱস পালন। কৃষক বিৰোধী কলা আইন তিনিখন বাতিলৰ দাবীৰে কলা দিৱস পালন। সংযুক্ত কৃষক মৰ্চাৰ আহ্বানত সমগ্ৰ দেশজুৰি আজি কলা দিৱস পালন কৰে। মুকালমুৱাৰ বৰতলাত নিখিল ভাৰত কৃষক সভাই ৰাজহুৱা স্থানত উত্তোলন কৰিলে কলা পতাকা। পুঁজিপতিৰ স্বাৰ্থ ৰক্ষা কৰা তিনিখন কলা আইন, এই কলা আইন তিনিখন অতি শীঘ্ৰে আমি বাতিলৰ দাবী কৰিছোঁ। আমি সকলোৱে জানো যে নৰেন্দ্ৰ মোদী চৰকাৰখন এনেকুৱা এখন চৰকাৰ যিখন দেশৰ ভিতৰত আটাইতকৈ ঋণগ্ৰস্ত চৰকাৰ, এনেকুৱা এখন চৰকাৰ যিখন চৰকাৰ আটাইতকৈ পুঁজিপতিৰ বহতীয়া চৰকাৰ। আমি ধিক্কাৰ জনাইছোঁ নৰেন্দ্ৰ মোদীক, আমি যে কোভিড পৰিস্থিতিত যিবিলাক টুলঙা মন্তব্য দি আজি সমগ্ৰ দেশবাসীক আজি মৃত্যুৰ মুখলৈ ঠেলি দিছে। আমি দাবী উত্থাপন কৰিছোঁ যে আয়কৰ দিব নলগা প্ৰতিটো পৰিয়ালক মাহিলী 7,500 টকাকৈ যোগান ধৰক। আমিও দাবী উত্থাপন কৰিছোঁ যে ESIৰ অধীনত সকলোকে বিনামূলীয়া ভেকচিন দিয়াৰ ব্যৱস্থা কৰক। লগতে আমি দাবী উত্থাপন কৰিছোঁ যে শ্ৰমিকসকলৰ শ্ৰম সংহতীয়া যি চাৰিখন আইন, এই চাৰিখন আইন আমি বাতিলৰ, অতি শীঘ্ৰে আমি বাতিলৰ দাবী কৰিছোঁ। আৰু লগতে আমাৰ যি আন্দোলন, এই আন্দোলন পূৰ্ণগতিত চলি থাকিব। নৰেন্দ্ৰ মোদী হাই হাই, বিজেপি চৰকাৰ নিপাত যাওক ধ্বনিৰে উত্তাল কৰিলে পৰিৱেশ। অৱশ্যে পৰৱৰ্তী সময়ত মুকালমুৱা আৰক্ষী উপস্থিত হৈ উত্তোলন কৰা কলা পতাকাখন লৈ যায়। আজি কৃষক আন্দোলনৰ 6 মাহ সম্পূৰ্ণ হৈছে আৰু এই দিনটোতে আজি নৰেন্দ্ৰ মোদী চৰকাৰ 7 বছৰ পূৰ্ণ কৰিছে। কিন্তু আমি এটা কথা লক্ষ্য কৰিছোঁ যে আমি নিখিল ভাৰত কৃষক সভা CI2 DFI SFI মহিলা সমিতি আজি গোটেই ভাৰতবৰ্ষৰ এই কৃষক কলা দিৱস হিচাপে পালন কৰা হৈছে। আজি আমি নিখিল ভাৰত কৃষকভাৱে বৰখেতি কমিটি গোটেই কমিটিসমূহে এই কলা দিৱসৰ তাৎপৰ্য আমি ইয়াতে আন্দোলনত আমি চামিল হৈছোঁ। ইয়ে আমি দাবী কৰিছোঁ যে তিনিখন কলা কৃষি আইন নৰেন্দ্ৰ মোদী চৰকাৰে 6 মাহ হ'ল, আজিলৈকে তেওঁ আলোচনা কৰা নাই, বাতিল কৰাৰ কথা চিন্তা কৰে। যি তিনিখন আইন আমাৰ ভয়াৱহ কৃষকৰ কাৰণে, দেশবাসীৰ কাৰণে, এই আইনখন, এই আইন তিনিখন আমি অতি শীঘ্ৰে বাতিল কৰাৰ কথা কৈছোঁ, অন্যথা আমাৰ দীৰ্ঘদিন সংগ্ৰাম চলি থাকিব। মুকালমুৱাৰ পৰা সমৰজিৎ পাঠক, আৱালি টাইমছ।